ইয়াত যেটো মেল নিউট্রিশন আছে কুপোষণ এটো দূর করার কারণে এটা পদক্ষেপ লওয়া হয়েছে। আমার পোষণ অভিযান এন্টায়ার কান্ট্রিত এটো চলি আছে আর এটো এফেক্টিভলি করার কারণে কোকরাঝারের এটা ইনিশিয়েটিভ লওয়া হয়েছে এটো কোকরাঝার ডিস্ট্রিক্টত। মই ইয়ার কারণে আমার বিশেষক ডেপুটি কমিশনার ইয়ার লগতে সোশ্যাল ওয়েলফেয়ার আর এডুকেশন ডিপার্টমেন্টক মই ধন্যবাদ জানাইছো। কোকরাঝারত যিখিনি রেকর্ডেড যেটো আমি মেল নিউট্রিশন ডাটা পোৱা গৈছে ইয়াত 648 জন মেল নিউট্রিশনৰ মানে নাম্বার পোৱা গৈছে আর সেইখিনি নাইকিয়া করার কারণে সেইখিনি ইম্প্রুভ করার কারণে ইয়াত কিছুমান আজি প্রোগ্রাম লঞ্চ করেছে। আর বিশেষভাবে সেই 648 যিখিনি শিশু পোৱা গৈছে সেই সকলক কেয়ার করার কারণে দুটা তিনিটা মানে প্রোগ্রাম আজি ইয়াত স্টার্ট করেছে। আর ইয়ার ভিতর সকলকে ভাল পদক্ষেপটো হয়েছে যে সেই শিশু সকলক কোনোবা নহয় কোনোবা ব্যক্তিয়ে এডপ্ট করিব লাগিব। যেতিয়ালৈকে তেখেতসকলৰ স্টেটাসটো ইম্প্রুভ নহয় তেতিয়ালৈকে কোনোবা নহয় কোনোবা ব্যক্তিয়ে ইম্প্রুভ করিব এডপ্ট করিব লাগিব। আর মোকো এজন দায়িত্ব আমার ডিস্ট্রিক্টৰ পৰা দিয়া হৈছে, কোকৰাঝাৰৰ ময়ো দায়িত্ব লৈছো সেই শিশুজন যেতিয়ালৈকে মানে নর্মেল হৈ নাহে বা তেখেতর নর্মেল অবস্থালৈকে তেখেতক আনিব নোৱাৰে মই সেই পৰিয়ালৰ লগত জড়িত হৈ থাকিম আৰু কন্টিনিউলি সেই পৰিয়ালক মই বা সেই শিশুক মই চেক কৰি থাকিম। বাকী কেজনকো আমাৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ বিষয়াসকলক দায়িত্ব দিয়া হৈছে, মই তেখেতসকলক সেই শিশুসকলক যত্ন লব বুলি মই আশা কৰিছোঁ। ইয়াৰ বাহিৰে কিছুমান ইনোভেটিভ ইনিচিয়েটিভ কোকৰাঝাৰত আৰম্ভ হৈছে। আজি মাছৰুমৰ যিখিনি প্ৰডাক্ট আছে সেই প্ৰডাক্টবিলাক মানে মেল নিউট্ৰিশ্যনৰ কাৰণে শিশুসকলক যিটো মান্থলি ডিষ্ট্ৰিবিউট কৰাৰ কাৰণে কিছুমান পদক্ষেপ লোৱা হৈছে। কিছুমানক বিস্কুট, কিছুমানত চাওমিন, ইয়াত আৰু আছে চুপ, আছে বিভিন্ন প্ৰডাক্ট মাছৰুমৰ প্ৰডাক্টবিলাকক, কাৰণ কোকৰাঝাৰ ডিষ্ট্ৰিক্টটো ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্ট যিটো আছে ইয়াত আমাৰ মাছৰুমটো কোকৰাঝাৰ ডিষ্ট্ৰিক্টত পৰিছে। আৰু যোৱা তিনি মাহৰ পৰা কোকৰাঝাৰৰ যিটো বড়োলেণ্ড ইউনিভাৰ্চিটি বায়'টেকনলজি ডিপাৰ্টমেণ্ট প্ৰফেচাৰ সন্দীপ দাসৰ ইনিচিয়েটিভত কোকৰাঝাৰ, চিৰাং, বাক্সা সকলো ডিষ্ট্ৰিক্টত প্ৰায় হাজাৰজনক মানে মাছৰুম প্ৰডাকশ্যনৰ কাৰণে এৱাৰনেছ দিয়া হৈছে। আৰু অলৰেডি কোকৰাঝাৰত বহুত মাছৰুম প্ৰডাকশ্যন ইতিমধ্যে হৈ আছে, সেইখিনি প্ৰচেচিং কৰি ইয়াৰে শিশুসকলক বা ইয়াৰে ৰাইজক কেনেকৈ মানে দিব পৰা যায়। ইয়াত ইকনমিক ছাইডো আছে আৰু নিউট্ৰিশ্যন ছাইডো আছে, এই দুইটাকো মানে টাৰ্গেট লৈ পেলাই কাম কৰা হৈছে। আৰু ডাঙৰ এটা ইনিচিয়েটিভ কোকৰাঝাৰত আৰম্ভ হৈছে খেলো ইণ্ডিয়াৰ লগত, আজি ছেল্ফ হেল্প গ্ৰুপবিলাকৰ লগত জড়িত কৰা যিটো হেল্থ এৱাৰনেছটো ইম্প্ৰুভ কৰাৰ কাৰণে মানে কিছুমান পদক্ষেপ লোৱা হৈছে। আৰু সেই গোটেই পদক্ষেপটো অহা এক বছৰত কণ্টিনিউলি কামটো চিনচিয়াৰলি কৰাৰ কাৰণে যিহেতু দায়িত্ব লোৱা হৈছে, মই ভাবিছোঁ 2022ৰ শেষৰ ফালে আমাৰ এই প্ৰব্লেমখিনি, মেল নিউট্ৰিশ্যন প্ৰব্লেমৰ যিটো ইণ্ডেক্স আছে, এইটো সম্পূৰ্ণ পৰিৱৰ্তন হৈ যাব।